নমস্কাৰ লাইভ আৰু ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী এটা বিতং খবৰ গুৰুজনৰ জন্মোৎসৱ দিহানা পৰিবেশনৰ সময়তে ঢলি পৰাৰ পিছতে মৃত্যু হয় এগৰাকী উদীয়মান শিল্পীৰ মাজুলীৰ দৰিয়াগাঁও নামঘৰত শংকৰদেৱ জন্মোৎসৱ অনুষ্ঠানত দিহানা পৰিবেশন কৰিছিল তেজস্বিতা বৰুৱা নামৰ উদীয়মান শিল্পীগৰাকীয়ে দিহানা পৰিবেশনৰ সময়তে ঢলি পৰিছিল শিল্পীগৰাকী ততাতৈয়াকৈ গড়মূৰস্থিত পীতাম্বৰদেৱ গোস্বামী জিলা চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল যদিও চিকিৎসকে মৃত ঘোষণা কৰে শিল্পীগৰাকীক অকালতে হেৰাই যোৱা মাজুলীৰ উজ্জ্বল প্ৰতিভা তেজস্বিতা বৰুৱাক লৈ এতিয়া শোকস্তব্ধ হৈ পৰিছে সমগ্ৰ মাজুলী অকালতে হেৰাই গ'ল এটি প্ৰতিভা আৰু গুৰুজনাৰ জন্মোৎসৱত দিহানা পৰিৱেশন কৰি আছিল তেজস্বিতাই আৰু সেই সময়ছোৱাতেই ঢলি পৰে আৰু অসুস্থ হৈ পৰাৰ পিছতেই ততাতৈয়াকৈ তেওঁক হস্পিটেলত ভৰ্তি কৰা হয় যদিও চিকিৎসকে মৃত ঘোষণা কৰে তেজস্বিতা বৰুৱা আৰু তেজস্বিতা বৰুৱাৰ মৃত্যুত এতিয়া শোকাকুল হৈ পৰিছে মাজুলীবাসী ৰাইজ মাজুলীৰ দৰিয়াগাঁও নামঘৰত শংকৰদেৱ জন্মোৎসৱতেই অনুষ্ঠান পৰিৱেশন কৰি আছিল অনুষ্ঠানত দিহানাম পৰিৱেশন কৰিছিল তেজস্বিতা বৰুৱা নামৰ এই উদীয়মান শিল্পীগৰাকীয়ে আৰু দিহানাম পৰিৱেশনৰ সময়তেই ঢলি পৰিছিল আৰু এতিয়া সমগ্ৰ মাজুলী এনেদৰে শোকস্তব্ধ হৈ পৰিছে ফনলাইনত আছে এই সন্দৰ্ভত অধিক জনাবলৈ ভাস্কৰ জ্যোতি কটকী ভাস্কৰ এক শোকাকুল পৰিৱেশে নিজকে বিৰাজ কৰিছে বৰ্তমান মাজুলী যিহেতু এগৰাকী প্ৰতিভাৱান কিশোৰী এনেদৰে মৃত্যুমুখত পৰিবলগীয়া হ'ল গতিকে আপোনাৰ পৰা সবিশেষ খবৰ জানিব বিচাৰিছোঁ যিহেতু গুৰুজনাৰ জন্মোৎসৱতে সংঘটিত হৈছে এই কৰুণ ঘটনাটি নিশ্চিতভাৱে ৰশ্মিতা অকল মাজুলীৰ কাৰণে নহয় আচলতে সমগ্ৰ অসমৰ কাৰণে এক দুখজনক খবৰ যে চৈধ্য বছৰীয়া যি শিশু শিল্পী তেজস্বিতা বৰুৱা যোৱাকালি মৃত্যুমুখত পৰিবলগীয়া হ'ল আৰু এই সমগ্ৰ ঘটনাটো যোৱাকালি প্ৰায় 4:30 বজাত যেতিয়া শংকৰ জন্মোৎসৱৰ বিভিন্ন কাৰ্যসূচী পালন কৰা হৈছিল মাজুলী দৰিয়াগাঁৱৰ নামঘৰত আৰু সেই সময়তে বৰগীত পৰিৱেশন কৰিবলৈ আহি তেজস্বিতা বৰুৱা নামঘৰত বহি আছিল আৰু সেই বহি থকা অৱস্থাতে ঢলি পৰে আৰু তাৰ পাছতে ততাতৈয়াকৈ মাজুলী জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল যদিও কিছু সময়ৰ পাছতে জিলা চিকিৎসালয়ত মৃত্যুক আঁকোৱালি ল'বলগীয়া হয় তেজস্বিতা বৰুৱাই কিন্তু এই সমগ্ৰ ঘটনাই মাজুলীবাসীক আৰু সমগ্ৰ অসমবাসীক জোকাৰি গৈছে কাৰণ অভিযোগ উত্থাপন হৈছে যে চিকিৎসালয়খনত উপযুক্ত চিকিৎসা নোপোৱাৰ বাবে উপযুক্ত চিকিৎসাৰ অভাৱৰ বাবেই তেজস্বিতা বৰুৱা এনেদৰে হেৰাই যাবলগীয়া হ'ল আমাৰ মাজৰ পৰা সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো যে অজ্ঞান অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল যদিও ICU থকা স্বত্তেও ICU ভৰ্তি নকৰি পৰিয়ালৰ লোকে অভিযোগ উত্থাপন কৰিছে ICU ভৰ্তি নকৰিলে তাৰ পৰিৱৰ্তে আচলতে তেনেদৰেই তেখেতক চিকিৎসা চলোৱা হ'ল কিন্তু এই সমগ্ৰ ঘটনাটোৱে লৈ বৰ্তমান ৰাইজ আৰু পৰিয়ালৰ লোকে অভিযোগ উত্থাপন কৰিছে ভাস্কৰ কি কাৰণে আচলতে কিশোৰীগৰাকী এনেদৰে ঢলি পৰিছিল বা কিয় অসুস্থ হৈ পৰিছিল তাৰ কাৰণ চিকিৎসালয় কৰ্তৃপক্ষৰ পৰা কি জানিব পৰা গৈছে চিকিৎসকৰ পৰা জানিব পৰা মতে ৰশ্মিতা তেখেতৰ তেজস্বিতা বৰুৱাৰ হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হৈ মৃত্যুমুখত পৰা বুলি জানিবলৈ দিছে কিন্তু নামঘৰত যেতিয়া ঢলি পৰিছিল সেই সময়ত অক্সিজেনৰ পৰিমাণ যথেষ্ট কমি গৈছিল আৰু তাৰ পাছতেই যেতিয়া চিকিৎসালয় নিয়া হৈছিল অক্সিজেন মাস্ক চিকিৎসালয়ৰ পৰা দিছিল আৰু সেই সময়ত তেজস্বিতা বৰুৱা কিছু সাধাৰণ অৱস্থালৈ আহিছিল নৰ্মেল এটা পৰ্যায়লৈ আহিছিল কিন্তু তাৰ পাছতে অক্সিজেন মাস্ক খুলি দিয়া হৈছিল আৰু ঠিক অক্সিজেন মাস্ক খোলাৰ প্ৰায় 4 মিনিটমানৰ পাছতে তেজস্বিতা বৰুৱাই মৃত্যুমুখত পৰিছে বুলি পৰিয়ালৰ লোকে জানিবলৈ দিছে কিন্তু এই বিষয়ত যেতিয়া চিকিৎসকৰ লগত আমি যোগাযোগ কৰিছিলোঁ তেতিয়া চিকিৎসকে আমাক কোনো ধৰণৰ ভাষ্য দিয়াৰ পৰা বিৰত আছিল মাত্ৰ কৈছিল যে হৃদক্ৰিয়া বন্ধ হৈ তেজস্বিতা বৰুৱাৰ মৃত্যু হৈছে বুলি হয় নিশ্চয়কৈ আৰু নিশ্চয়কৈ এক শোকাকুল পৰিৱেশ তেজস্বিতাৰ বাসগৃহত এই মুহূৰ্তত কেতিয়ালৈ অনা হ'ব তেওঁৰ নশ্বৰদেহ বা শেষকৃত্য কেতিয়া সম্পন্ন কৰা হ'ব সেই সন্দৰ্ভত কি জানিব পৰা গৈছে হয় ৰশ্মিতা আচলতে যোৱাকালি এই সমগ্ৰ যি কাৰ্য সম্পন্ন হৈছে বৰ্তমানো কিন্তু তেজস্বিতাৰ ঘৰত শোকাকুল পৰিৱেশে বিৰাজ কৰিছে বিভিন্নজন আত্মীয় স্বজন আহিছে আৰু বৰ্তমানেও আচলতে এই সমগ্ৰ গাঁওখনতে সমগ্ৰ অঞ্চলটোতে শোকৰ ছাঁ বিৰাজ কৰিছে কিন্তু সকলোৱে এটা প্ৰশ্ন উত্থাপন কৰিছে যে স্বাধীনতাৰ 75 বছৰ পাছতো চিকিৎসালয়খনত আচলতে উপযুক্ত চিকিৎসাৰ অভাৱৰ বাবে ইয়াৰ পূৰ্বেও বিভিন্নজন লোকৰ মৃত্যু বিভিন্নজন লোকে মৃত্যু আঁকোৱালি ল'বলগীয়া হৈছিল আৰু বৰ্তমানো এই শিল্পীগৰাকীৰ ক্ষেত্ৰত এই কণমানি শিল্পীগৰাকীৰ ক্ষেত্ৰত একেই অৱস্থা হৈছে নেকি বা এই যি চিকিৎসকৰ বিৰুদ্ধে গাফিলতি বা অভিযোগ উত্থাপন হৈছে এই বিষয়ে প্ৰশাসন বা চৰকাৰে কেনেধৰণৰ ব্যৱস্থা ল'ব সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব
নিশোকা ভাস্কর জ্যোতি ধন্যবাদ জানাইছো আপোনালৈ আৰু এনেদৰে আকালতে হেৰাই গলে দি প্ৰতিভাৰ তেজস্বিতাৰ মৃত্যু তেতিয়া শোকস্তব্ধ মাজুলীবাসীৰ অভিযোগ উত্থাপন হৈছে যে উপযুক্ত চিকিৎসাৰ অভাৱৰ বাবে এনেদৰে তেজস্বিতাৰ মৃত্যু হোৱা বুলি অভিযোগ আনিছে পৰিয়াল তথা স্থানীয় ৰাইজে যিহেতু অক্সিজেনৰ অভাৱতেই কিশোৰীগৰাকীৰ মৃত্যু হোৱা বুলি সন্দেহ কৰা হৈছে যদিওবা অক্সিজেন মাস্ক দিয়া হৈছিল কিন্তু পৰৱৰ্তী সময়ত তেওঁৰ অক্সিজেন মাস্ক খুলি দিয়া হয় আৰু তাৰ পিছতেই হঠাতে অসুস্থ হৈ পৰা এইগৰাকী কিশোৰী ইতিমধ্যে মৃত্যু সাৱটি লৈছে আৰু শংকৰ জন্মোৎসৱৰ বাবে তেওঁ নামঘৰত দিহানাম পৰিৱেশন কৰিবলৈ গৈছিল আৰু দিহানাম পৰিৱেশনৰ সময়তে উপস্থিত থকা তেজস্বিতা হঠাতে ঢলি পৰে পৰৱৰ্তী সময়ত চিকিৎসালয়ত ভৰ্তি কৰা হয় যদিও তেজস্বিতা